হেল্ল' নমস্কাৰ, মোৰ চেনেললৈ আপোনাক বহুত স্বাগতম জানালোঁ। আজি আপোনালোকৰ মাজলৈ আৰু এটা নতুন ভিডিঅ'লৈ আহিছোঁ। আজি এইটো ভিডিঅ'ত আলোচনা কৰিম যে নতুনকৈ যিটো আধাৰ কাৰ্ডৰ পৰ্টেল হৈছে, এইটোত কেনেকৈ আপোনালোকে আধাৰ কাৰ্ডটো ডাউনলোড কৰিব পাৰিব। আধাৰ কাৰ্ডৰ অফিচিয়েল ৱেবছাইটত আহিলে এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ আপোনালোকে দেখিব যে ৱেলকাম টু মাই আধাৰ। ইয়াত ফিংগাৰপ্ৰিণ্টৰ যিটো হিচাপ এইটো দিয়া আছে, গতিকে এইটোত আহিলে অলপ দিগদাৰ হয় আধাৰ কাৰ্ড ডাউনলোড কৰিবলৈ। গতিকে এইটোত কেনেকৈ ডাউনলোড কৰে এইটো ভিডিঅ'ত শিকাম, গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। ইয়াত আহিলে অলপ তলফালে যাব, তলফালে গ'লে ইয়াত ডাউনলোড আধাৰত ক্লিক কৰিব। ডাউনলোড আধাৰত ক্লিক কৰি ইয়াত আপোনালোকে তিনিটা অপশ্যন পাব, এটা আধাৰ কাৰ্ড, আডল এনৰোলমেণ্ট আই ডি, আডল ভাৰ্চুৱেল আই ডি। আপোনালোকে যদি এনৰোলমেণ্ট আই ডি থাকে তেতিয়াহ'লে এনৰোলমেণ্ট আই ডিত গৈ ক্লিক কৰিব, এনৰোলমেণ্ট আই ডিটো বহুৱাই দিব। এনৰোলমেণ্ট আই ডিটো বহুৱাই দিয়াৰ লগে লগে আপোনালোকে চাব যে ইনভেলিড এনৰোলমেণ্ট আই ডিটো দেখুৱাই আছে। দেখিয়ে ফ্ৰেণ্ড, ইয়াত দেখুৱাই আছে যে ইনভেলিড এনৰোলমেণ্ট আই ডি, ইয়াত দেখুৱাই আছে ইনভেলিড এনৰোলমেণ্ট আই ডি। কিন্তু এনৰোলমেণ্ট আই ডিটো ঠিকে আছে, কিন্তু ইয়াত যিটো পৰ্টেল হৈছে পৰ্টেলত অলপ নিয়ম বেলেগ হৈছে, গতিকে ইয়াত ইনভেলিড এনৰোলমেণ্ট আই ডিটো দেখুৱাই আছে। গতিকে আপোনালোকে এইটো কেনেকৈ ঠিক কৰিব, ইয়াত আপোনালোকে এনৰোলমেণ্ট আই ডিটো লিখি প্ৰথমত জনটো লিখি দিব, তাৰপিছত মাহটোত লিখি দিব, তাৰপিছত তাৰিখটো লিখি দিব, তাৰপিছত ইয়াত যেনেকৈ টাইমটো আছে ঠিক তেনেকৈ বহাই দিব। ইয়াত তাৰমানে এনৰোলমেণ্ট আই ডিটো লিখি এই জনটো ইফালৰ পৰা চিধা ইফালে যাব, আকৌ এইটো ইফালৰ পৰা ইফালে যাব, এনেকৈ বহাই দিব, তেতিয়া হৈ যাব। তাৰমানে ইয়াত জনটো এনৰোলমেণ্ট আই ডিৰ পিছত লিখিব, তাৰপিছত মাহটো লিখিব, তাৰপিছত তাৰিখটো লিখিব, আকৌ ইয়াৰ পৰা ঘূৰিৰ পৰা ধৰিব, ইয়াত এইটো টাইমটো লিখিব, তাৰপিছত মিনিটটো লিখিব, তাৰপিছত ছেকেণ্ডটো লিখিব, তাৰমানে ইয়াৰ পৰা ইয়াত যাব, ইয়াৰ পৰা ইয়ালৈকে যাব, তেতিয়া এইটো ভেলিড হৈ যাব। ইয়াত ইয়াৰ লগত বহাই দিব, তেতিয়া এইটো ভেলিড হৈ যাব, এনেকৈ কৰিব লাগিব। তাৰপিছত ৰেড ছিগনেলটো আহি যাব, ইয়াত ইয়াত গ্ৰীণ ছিগনেলটো আহি যাব, নীলা হৈ যাব, আপোনালোকৰ চেণ্ড বুটামত ক্লিক কৰিব পাৰিব, তেতিয়া অটিপিটো চেণ্ড হ'ব। এইখিনি ফিল আপ কৰাৰ পিছত ইয়াত আপোনালোকে এই কেপচাৰটো বহাই দিব যেনেকৈ আছে তেনেকৈ। কেপচাৰটো বহাই দিয়াত চেণ্ড অটিপিত ক্লিক কৰিব, অটিপি গুচি গৈছে ইয়াত। তাৰপিছত ইয়াত অটিপিটো আপোনালোকে এণ্টাৰ কৰিব, অলপ তলফালে আহি অটিপিটো এণ্টাৰ কৰি ইয়াত ভেৰিফাই আৰু ডাউনলোডত ক্লিক কৰিব। তাৰপিছত ভেৰিফাই এণ্ড ডাউনলোডত ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াত ডাউনলোড হ'ব, ডাউনলোডত গৈ আপোনালোকে চাব পাৰিব। পিডিএফটো ডাউনলোড হোৱাৰ পিছত আপোনালোকৰ পাছৱৰ্ড বিচাৰিব, পাছৱৰ্ড মানে প্ৰথম চাৰিটা আখৰ কেপিটেলত লিখিব আৰু জন্ম তাৰিখটো লিখি দিব। মই অ'পেন কৰি দেখুৱাই আছোঁ, ইয়াত অ'কেত ক্লিক কৰি দিব, ইয়াত ক্লিক কৰি দিলে এইটো অ'পেন হৈ যাব।